आधा कुआ काहिनी आधा गुआ रागिनी असे बुकु जुरी जो तो माने धुमुहा होता खाजा कुरुआ हने कुली जाबी दारी जातो नाट बातो ते रोई नौजोहार साने किलोई उसा होर जोनाली होई रुआना আজি দুখ কালি সুখ কালি দুখ আজি সুখ এনেকৈ এনজয় কৰি থাকিলে জীৱনটোত কিবা পথ বিচাৰি পাবিনে তোৰ সপোনবোৰ কি হ'ব তই কথাবোৰ লুকুৱাবলৈ যিমানেই চেষ্টা নকৰ কিয় সেই কথাবোৰ মই বুজি পাওঁ তুমি সদায় একেটা কথাকে কৈ কৈ মোক পাগল কৰি দিবা কিমানবাৰ তোমাক কম আৰু যে তাইৰ প্ৰতি মোৰ একো নাই হয় নেকি তেতিয়াহ'লে তই তাইক বিচাৰি পাগল হৈ আছ কিয় মই কি এইবোৰ কৰোঁ বুলি কৈছোঁ এৰি যোৱা সিদ্ধান্তটো কেৱল কি মোৰ আছিলে হা তুমি কেৱল অকল মোৰ ভুলটো কিয় বুজা তেনেহলে মই কাক ক'ম সঁচাকে জানো কেতিয়াবা এনেকুৱা লাগে তেজৰ সম্পৰ্ক থকা মানুহতকে একো সম্পৰ্ক নথকা মানুহবোৰৰ মাজতহে বেছি আন্তৰিকতা আছে বাদ দে নাইতে এইবোৰ কথা কালি দিনত এবাৰ ফোন এটা কৰি পেলাই খবৰবোৰ দিলে ভাল পাব চাহ কিমান টাইম হ'ল শুওঁ আৰু অ'কে গাৰুদে গুড নাইট লাইটটো কোনে অফ কৰিব তই আজি তোৰ পাল গুড নাইট হ্যালো হ্যালো গুড মর্নিং গুড মর্নিং কি হল উঠাই নাই নাকি উঠক আকৌ ইমান দেরিলৈকে শুই থাকে নাকি কোনোবাই উঠিছো কোৱা আজি কাম নাই কাম অলপ আছে কিয় সুধিলা এনেই সুধিলো ইমান দেরিলৈকে মানুহ শুই থাকে নে নহলে কাম অলপ দেরিকে আছে ফ্রেশ হয়ে ওলাই যাম আর ওকে ঠিক আছে মোরও অলপ কাম আছে করে লো শুনাশন কোক ইভিনিং রেডি হয়ে থাকিব মই আনিবলে যাম আজি নালাগে নেকি বেলেগ এদিন যাম ঠিক আছে দিয়া ঠিক আছে বাই বাইদেউ বৰমন দা এই মাহৰ মেগাজিন কেইখনমান মোক পেক কৰি দিয়ক কিমান
এটা কাম কৰক, তিনিখনকৈ আপুনি পাঁচটামান পেকিং কৰক। হ'ব বাইদেউ, ঠিক আছে। আচ্ছা বৰ্মনদা শুনক, এটা কাম কৰক, এই কাগজকেইখন লওক, এইখিনি মোক টাইপ কৰি পেলাই দিব, আৰু এটা কাম কৰিব, বিকিক মই মাতিছোঁ বুলি ক'ব। বিকি আজি অহাই নে নহয়? অহা নাই মানে? বিকি হৈছে কি বৰ্মনদা? কেতিয়াবা অফিচলৈ নাহে, কেতিয়াবা টাইমতকৈ আগতে ওলাই যায়। আপুনি এটা কাম কৰিব, বিকি আহিলে আৰ্জেণ্টলি মোৰ ওচৰলৈ পঠাই দিব। আৰু সেইদিনা যে আপোনাক কাগজকেইখন দিছিলোঁ, তেখেতক দিলে নে আপুনি? দিলোঁ বাইদেউ। ঠিক আছে, এতিয়া আপুনি যাওক, এইখন কাগজ সোনকালে আপুনি মোক টাইপ কৰি আনি দিয়ক, আৰ্জেণ্ট। কি হ'ল বৰ্মনদা, যোৱাই নাই যে? আপুনি কিবা ক'ব বুলি ভাবিলোঁ। যাওক বৰ্মনদা, একো নকওঁ। তোমাৰ বান্ধৱীগৰাকীৰ খবৰ কি? তাই ভালে আছে, দুই এটা কাম পাবলৈ লৈছে। পাব, তাই পাব, কিন্তু ছোৱালীজনী দেখিলে এনেকুৱা লাগে যে তাই কিবা নহয় কিবা এটা চিন্তাত থাকে। আচলতে ছাৰ, তাই জীৱনটোত বহুত যুঁজ কৰিছে, বহুত কিবা কিবি হেৰুৱাইছে। তাইৰ ঠাইত যদি বেলেগ কোনোবা ছোৱালী হ'লহেঁতেন, ইমান দিন চাগে জীয়াই নাথাকিলেহেঁতেন। আচ্ছা, আপুনি নামটো সুধিছিলে নেকি? মই সোধা নাই, তেওঁ নিজেহে কৈ গ'ল। আমাৰ কভাৰ পেজত থকা বাইদেউজনী আহিলে পদ্মনাভ অহা বুলি ক'লে। কি? তাৰমানে পদ্মনাভ আহিছিলে, কিন্তু লগ নকৰাকে গুচি গ'ল কিয়? দুই দিনতে কনফাৰ্মেশ্যনটো পাই যাম। একচুৱেলি ছাৰ, মই আৰু এটা কথা ভাবিছো। কি? এইবাৰৰ পৰা ইণ্টাৰভিউত আমি আৰু এটা এড কৰিব পাৰো নেকি? কৰিব পাৰি, কিন্তু দুইজন বেলেগ বেলেগ ফিল্ডৰ হ'লে ভাল হয়। হয় ছাৰ, কথাটো ময়ো তেনেকেই ভাবিছোঁ। আপুনি যদি পাৰ্মিশ্যনটো দিয়ে, তেতিয়াহ'লে মই কামটো ষ্টাৰ্ট কৰিব পাৰিম। কৰা, দুই তিনিটা নতুন শিতান আৰু এড কৰা। মেগাজিনত নতুন নতুন কণ্টেণ্ট পঢ়িব পাৰিলে মেগাজিনৰ বিক্ৰী বৃদ্ধি হয়। ৰাইট ছাৰ। পিছে তোমাৰ বান্ধৱীগৰাকীৰ খবৰ? তাই ভালে আছে, দুই এটা কাম পাবলৈ লৈছে। পাব, তাই পাব, কিন্তু ছোৱালীজনী দেখিলে এনেকুৱা লাগে যে তাই কিবা নহয় কিবা এটা চিন্তাত থাকে। আচলতে ছাৰ, তাই জীৱনটোত বহুত যুঁজ কৰিছে, বহুত কিবা কিবি হেৰুৱাইছে। তাইৰ ঠাইত যদি বেলেগ কোনোবা ছোৱালী হ'লহেঁতেন, ইমান দিন চাগে জীয়াই নাথাকিলেহেঁতেন। মানে? তাইৰ আপোন বুলিবলৈ কোনো নাই, অকল মই আৰু তাইৰ ঘৰত কাম কৰা মানুহগৰাকী। মাক দেউতাক? তাইৰ মাক দেউতাক থাকিও নথকাৰ দৰে। আচলতে তাই অকলশৰে ডাঙৰ হৈছে, তাইৰ ঘৰত কাম কৰা মানুহগৰাকীয়ে তাইক ডাঙৰ দীঘল কৰিছে। কিয়? দেউতাকে মাকক লৈ কিবা সন্দেহ কৰি থাকে নেকি? নাই নাই, তেনেকুৱা একো কথা নাই। আচলতে অমৰপালী সৰুৰ পৰাই পঢ়া শুনাত বৰ ভাল নাছিল। তাইক খেলা ধূলা নাচ গান এইবোৰত বৰ ইণ্টাৰেষ্ট আছিল, আৰু আমি দুইজনী একেলগে বহুত খেল খেলিছোঁ। বঢ়িয়া কথা, পঢ়াত ভাল হ'ব লাগিব বুলিতো কোনো ধৰা বন্ধা কথা নাই। আচলতে মাক দেউতাকৰ চকুত সেইটোৱে ভুল আছিল। তাইৰ মনত কি আছিলে কোনোদিনে মাক দেউতাকে বুজিবলৈ চেষ্টাই নকৰিলে। পঢ়া শুনাত বেয়া কাৰণে সৰুৰ পৰাই তাইক তেওঁলোকৰ পৰা আঁতৰাই ৰাখিলে, আৰু এটা সময়ত তাইক বিয়া দি দিলে। বিয়াৰ পাছত তাইৰ সংসাৰখনো বৰ বেছি দীঘলীয়া নহ'ল, ডিভৰ্চ হৈ থাকিল, আৰু ডিভৰ্চৰ পাছত তাইক মাক দেউতাকে একেবাৰে এৰি পেলালে। তাই ইমানবোৰ হোৱাৰ পিছতো যেতিয়া সপোন দেখিবলৈ পাহৰা নাই, চাবা তাই জীৱনত কিবা নহয় কিবা এটা ডাঙৰ কৰিব। ময়ো তাকেই বিচাৰিছোঁ। আচলতে অমৰপালীয়ে বহুত দুখ সহ্য কৰিছে, তাইৰ জীৱনটোত আৰু ভাল হওক আৰু আগুৱাই যাওক। বাইদেউ, মানুহ এজন আহিছে, আপোনাৰ লগত কিবা কথা আছে বুলি কৈছে। মোৰ লগত কোন মানুহ? নামটো কোৱা নাই, কিন্তু আপোনাৰ লগত কথা আছে বুলি কৈছে। ঠিক আছে, বাহিৰতে বহিবলৈ দিয়া। আচ্ছা শুনা, বৰ্মনদাৰ হাতত মই কাগজ এখন দি পঠাইছিলোঁ, সোনকালে টাইপ কৰি মোক জমা দিয়া, আৰু এই ফাইলটো লৈ যোৱা। ঠিক আছে, যোৱা। ভয় কৰিব নালাগে, কোন হয় যোৱা, কথা পাতা।
সিহঁত নহয়, সিহঁত হলে এনেকে অফিচত লগ কৰি কথা পাতিবলৈ নাহে। ঠিক আছে ছাৰ। কি আচৰিত মানুহ আছিলো এইটো। বৰ্মনদা বাইদেউ, মোক বিচাৰি কোনোবা আহিছিল বোলে? আহিছিল বাইদেউ, ধুমুহা অহাদি আহিলে, মোকে পাই এসপ্তাহমান গালে, আকৌ দুখন গুচি গ'ল। আপোনাক কি ক'লে? আমাৰ মেগাজিনত যে এইবাৰ কাভাৰ ফটোত আহিছে অমৰপালি, অঁ তেওঁৰ কথা সুধিছে। তাইৰ কথা? তাইৰ কথা কি সুধিছে? ক'ত থাকে, আমাৰ ইয়াত কেতিয়া ফটোশ্বুট কৰিছিল, সেইবোৰে। আচ্ছা, আপুনি নামটো সুধিছিলে নেকি? মই সোধা নাই, তেওঁ নিজেহে কৈ গ'ল। আমাৰ কভাৰ পেজত থকা বাইদেউজনী আহিলে পদ্মনাভ অহা বুলি ক'লে। কি, তাৰমানে পদ্মনাভ আহিছিলে কিন্তু লগ নকৰাকৈ গুচি গ'ল কিয়? ফোন এটা আহিলে, কাৰোবাক কিবা খবৰ পালিনে বুলি সুধিলে, তাৰপিছত দৌৰা দৌৰিকৈ ওলাই গুচি গ'ল। হয় নেকি? ঠিক আছে, হ'ব দিয়ক। আছো এনেই, তই? আচ্ছা শুন, তোক বিচাৰি পেলাই পদ্মনাভ আহিছিলে। কি, কিয়, তই কিবা ক'লি নেকি? একো কোৱা নাই, ইনফেক্ট মই লগেই পোৱা নাই। বৰ্মনদাই কৈছে দৌৰা দৌৰিকে আহিলে, বৰ্মনদাক কিবা কিবি ক'লে আৰু দৌৰা দৌৰিকে গুচি গ'ল। আচ্ছা শুন, তই বেছিকৈ বাহিৰলৈ ওলোৱা সোমোৱা কৰি নাথাকিবি, ঘৰলৈও আহিব পাৰে। হ'ব দে, তই চিন্তা নকৰিবি। নিচাতে মোৰ কাৰণে তোৰ ইমান ঝামেলা বাঢ়িলে ন? যি টি কথা বকি নাথাকিবি এতিয়া, তই ভালে থকাটো মই বিচাৰোঁ। আচ্ছা শুন, কিবা খালিনে নাই? খালো। হ'ব দে, সোনকালে আহিবি। ঠিক আছে দে, যাম। ভালকৈ থাকিবি হা, বাই। ক'ত আছা? এটা কাম কৰিবা না, ইভিনিং যদি ফ্ৰী আছা মোক লগ কৰিবাচোন। ঠিক, বাই। আৰু মডেল চাগে অমৰপালিকে ল'বা? ভাবিছোঁ ডিজাইনখিনিও তাইৰ লগতে মিলিব, নিমিলিলেও মিলাই ল'ব লাগিব। কথাবোৰ তুমি যেনেকৈ ভাবিছা ঠিক তেনেকুৱা নহয়। আমাৰ সপোনবোৰ কেনেবাকৈ আধৰুৱা হৈ নাযায়তো? এইবোৰ কথা কিয় ভাবিছা? আমি কেতিয়াও আধৰুৱা নহয়। কৃষ্ণই ৰাধা কেনেকৈ কৈছে? আমিতো ৰাধা কৃষ্ণ নহয়। কি, আবে এড্ৰেছ যদি ভালকৈ নাজানো তেতিয়া মাতিছিলি কিয় মোক? কুচ কামৰ মানুহ নহয় তহঁত, ফোন ৰাখ। আচৰিত, ইমানখিনি তাই কেনেকৈ আগুৱাই যাব পাৰে? মোৰ বদনাম উলিয়াত নিজৰ সদনাম উলিয়াত লাগি গৈছে। কিন্তু তাই থাকে ক'ত, কাৰ লগত থাকে? কোনোবাইতো তাইক সহায় কৰি আছে, নহ'লে তাই অকলে অকলে এইবোৰ কাম কেতিয়াও কৰিব নোৱাৰে। যেনেকৈ নহওক, অম্পলি ঠিকনাটো মই উলিয়াবই লাগিব। আচ্ছা তেন্তে তুমি ছোৱালীজনীক লৈ আহিবা, কথা পাতি ল'ম। তাইৰ লগত আৰু কথা পাতিবলগীয়া নাই, মই কৈছোঁ যেতিয়া তাইক কৰিবই, তুমি চিন্তা কৰিব নালাগে, তাই মোৰ কথা নেপেলায়। তেনেহ'লে মই বাকীবোৰ কাম আগবঢ়াওঁ? বঢ়াব পাৰা, খালি নতুন ছোৱালীটো তুমি অলপ বুজাই বঢ়াই ল'ব লাগিব, সেইবোৰ তুমি টেনশ্যন নল'বা। হেৰি, তুমি কলকাতা কেতিয়া যাবা? এতিয়াই যোৱাটো কেঞ্চেল কৰিছোঁ, আৰু কেইটামান ডিজাইন ইয়াত কৰিব লাগিব। আচ্ছা, ফটোশ্বুটখিনি কৰিহে ইয়াৰ পৰা যাম বুলি ভাবিছোঁ। বঢ়িয়া বঢ়িয়া, লাগি থাকা। আৰু মডেল চাগে অমৰপালিকে ল'বা? ভাবিছোঁ ডিজাইনখিনিও তাইৰ লগতে মিলিব, নিমিলিলেও মিলাই ল'ব লাগিব। কথাবোৰ তুমি যেনেকৈ ভাবিছা ঠিক তেনেকুৱা নহয়। মইনো আকৌ কেনেকৈ ভাবিলোঁ, এবাৰ ডিজাইন মডেল দুয়োটাই ভাল হৈছে, পাৰ্টি এটা হ'ব লাগিব। দিম দিম, পাৰ্টিহে কেতিয়া লাগে সেইটো ক'বা। আৰে আজিয়ে হৈ যাওক। আচ্ছা
ওকে নো প্রবলেম। ইমানকে কি চিন্তা করে আছে? বাদ দিয়া দিয়া সেবর কথা। তুমি কি এনেকে চিন্তা করে থাকিলে কথাবুর ঠিক হয়ে যাব নাকি? না যায় ন, না যায় সেটা মই ভালদরে জানো। কিন্তু কি করবা গোয়া, সরুর পর তাই দেখি আইসো, একেলগে ডাঙর হয়েছো। যেতিয়াই তাই কিবা এটা ভাল হবলে লয়, তেতিয়াই তাই জীবনত কোনোবা মানু আহি পেলে খেলিমেলি করে পেলায়। হব দিয়া, তুমি এতিয়া ইমান চিন্তা করে থাকিব নালাগে। তুমি ভালদরে জানা তাই এটা কিমান স্ট্রং। এতিয়া তাই সকলোবোর সম্ভালি লব পৰা হৈছে। আর যদি এতিয়া তুমি এনেকৈ মন বেয়া করে ঘরলৈ যোৱা, তাই তোমাক দেখি কি ভাবিব? তাইক মই সকলোবোৰ কথা ফোন করে কৈছোঁ। আরে ফোন করে কলা বুলিয়ে তুমি কি এনেকৈ মন মারি ঘরলৈ যাবা নেকি? আর তুমি মোৰ কাষত এনেকৈ থাকিলে মোৰ কি তোমাক দেখি ভাল লাগে নেকি কোৱাচোন? মন মারি থকা নাই, কিন্তু সকলোবোৰ শেষ হৈ যোৱাৰ পাছতো অমরপালি কিয় এনেকৈ বিচাৰিছে সেই কথাটোহে চিন্তা কৰিছোঁ। আচ্ছা তুমি কি মোক এনেকৈ তুমি মন মারি থকা চাই থাকিবলে মাতিছা নেকি? নয় মাতিছা যদি কোৱা মই চাই দিওঁ। ফটো আমি নকৰিবা না? আচ্ছা ফটো আমি কোনে কৰিছে, তুমি নে মই? অহাৰ পৰাই একেটা কথাকে চিন্তা কৰি ৰৈ আছে, বেলেগ একো কথা নাই। এতিয়া বোলা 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 না। আচ্ছা তুমি আমাৰ কথাটো কি ভাবিছা? মানে এনেকৈ থাকি একো ভাল লগা নাই। সকলোবোৰ ঠিক হৈ যাব, তুমি মাত্র মোক আর কেইটামান দিন দিয়া। আর কি সময় লওয়া, মোক ঘরের পর শান্তি দিয়া নাই। ভন্টি ভাইটি বিয়ার কথা কই কই মোর ব্রেইনটা শেষ করে পেলাইছে। আর অকনমান অকনমান সময় বেশি সময় নলবা, কিন্তু সময় রই না থাকে। বুঝিছো পঙ্কজ, আমার সপনবোৰ কেনেবাকৈ আধুরা হয়ে না যায় তো? এইবোৰ কথা কিয় ভাবিছো? আমি কেতিয়া অধরুয়া নহ? কৃষ্ণই রাধা কেনে কৈছে? আমি তো রাধা কৃষ্ণ নহয়। কি সেইবোৰ কথা এতিয়া বাদ দিয়া, আমি সদায় একেলগে থাকিম, ভালে থাকিম, তুমি চিন্তা নকৰিবা। বলা এতিয়া ঠিক আছে, এটা গৈ থাকো, বাই। বাই। চকুতে রাখিলা সকরুণ বিষাদর গাথা, মনতে হাসিলা যুজিবরে অসিলা, নিগাজি মালিতা পোহরর সিয়াহিলা